সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত অগপ শিবিৰত এতিয়া ৰণকৌশল ৰচনাৰ তৎপৰতা সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত অগপ শিবিৰত এতিয়া ৰণকৌশল ৰচনাৰ তৎপৰতা অগপৰ মুখ্য কাৰ্যালয়ত সম্পন্ন হল অসম গণ পৰিষদৰ প্ৰথমখন সাধাৰণ পৰিষদৰ বৈঠক আজিৰ সভাত বিস্তৃতভাৱে আহি থকা দিনবিলাকত দলৰ সংগঠন কৰাৰ ওপৰত শক্তিশালী কৰাৰ ওপৰত আলোচনা হৈছে আৰু আপোনালোকে জানেই যে ইতিমধ্যে ডিলিমিটেশ্যনৰ কাম সমষ্টি পুনৰনিৰ্ধাৰণ কাম ইলেকশ্যন কমিশ্যনে সমাপ্ত কৰিছে আৰু ৰাষ্ট্ৰপতিয়ে সহী কৰিছে আৰু সেইবাবে বৰ্তমান সময়ত আমি আমাৰ সাংগঠনিক স্তৰবিলাকৰো কিছু সাল সলনি আমি ঘটাইছোঁ আজি সংবিধান সংশোধন কৰি মিত্ৰজোঁটৰ অংশীদাৰ হৈ থকাৰ পিছতো ক্ৰমাৎ দুৰ্বলতৰ হৈ গৈ আছে অসম গণ পৰিষদ দলীয় নেতাই ইয়াকে লৈ প্ৰকাশ কৰিছিল উদ্বিগ্নতা সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াত প্ৰদীপ হাজৰিকা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ দৰে জ্যেষ্ঠ নেতাসকলে হিৰুৱাইছে ভৰিৰ তলৰ মাটি অগপ দলটোলৈ নামি অহা এই সংকটক লৈ বিভিন্ন মহলত চৰ্চা চলিছিল যদিও কত দলটোৰ নেতৃত্বই এই প্ৰসংগত কোনো মাথা পেথা দেখুওৱা নাছিল পিছে অগপ দুৰ্বল হোৱা বুলি কত দলীয় নেতাই অভিযোগ অনাৰ পিছত পৰৱৰ্তী ৰণকৌশল ৰচিবলৈ সাৰ পাই উঠিছে অগপ নেতৃত্ব সমষ্টি পুনৰ নিৰ্ধাৰণৰ ৰাষ্ট্ৰপতিৰ অনুমোদনৰ পিছত সোমবাৰে প্ৰথমবাৰলৈ অগপই বিষয়ববীয়া বৈঠক আৰু কাৰ্যনিৰ্বাহক বৈঠক অনুষ্ঠিত কৰে অগপৰ সাধাৰণ পৰিষদৰ বৈঠকত আঞ্চলিক দলটো শক্তিশালী কৰাৰ বাবেও কেইবাটাও সিদ্ধান্ত লয় সোমবাৰৰ সভাই ইয়াৰ লগতে দলে গ্ৰহণ কৰে বৰ্তমান কেন্দ্ৰীয় কমিটীৰ কাৰ্যকাল ছমাহলৈ বৃদ্ধিৰ প্ৰস্তাৱ বিজেপিৰ সৈতে মিত্ৰতা থাকি আগন্তুক লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব অসম গণ পৰিষদ কোন সমষ্টিৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব সেই কথা প্ৰকাশ নকৰিলে অতুল বৰাই কয় যে 2024ত লোকসভাত অগপৰ প্ৰতিনিধি থাকিব আমি কোনটো চিটত উঠিম কোনটো চিটত উঠিম আজিলৈকে আমি ঠিক কৰা নাই গতিকে চাই লওঁ এইবাৰ এইবাৰ হয় এইবাৰ কলিয়াবোৰো ভাল হৈছে মানে আমাৰ আমাৰ এজেণ্ডা মতে আমাৰ যি উদ্দেশ্য আৰু লক্ষ্য আছে সেইমতে বৰপেটাও ভাল হৈছে গতিকে আমাৰ আমাৰ কথা হ'ল যে আমি এবাৰ লোকসভালৈ আমাৰ প্ৰতিনিধি পঠিয়াম ইফালে সোমবাৰৰ সভাত দেখা গ'ল দলীয় পদবীৰ পৰা পদত্যাগ কৰা আমগুৰিৰ বিধায়ক প্ৰদীপ হাজৰিকাকো হাজৰিকাই স্পষ্টীকৰণ দি ক'লে ইয়াৰ পদত্যাগ পত্ৰ কিন্তু দলে এপৰ্যন্ত গ্ৰহণ কৰা নাই বস্তুটো আহিব বুলি পেলাই মনত ভাবি আছিল যেতিয়া নাহিলে তেতিয়া মানে স্বাভাৱিকতেই মন বেয়া পোৱাটো একেবাৰে হয় আৰু সমষ্টি মানুহবিলাকেও বেয়া পাইছে এতিয়া সেইটো কাৰণে সকলো মানুহ যিহেতু তেনেকুৱা এটা অৱস্থালৈ গৈছে তেতিয়া মইতো মোৰ নেতৃত্বটো ফেইল হৈছে মই এইটো কথাটো সিদ্ধান্ত কৰিছোঁ যে মই মানে নেতৃত্বটো দি ৰাখিব যেন নোৱাৰিলোঁ তাত যে মোৰ সমষ্টিটো ভালধৰণে ৰাখিব নোৱাৰিলোঁ নামটোও নাথাকিলে এতিয়া সেইটো কাৰণে মই এইটো কৰিছিলোঁ কিন্তু তাৰপিছত আমি গোটেই কথাখিনি পাতিছোঁ সভাপতিৰ লগতো পাতিলোঁ পাতি মইতো তেতিয়া কৈছোঁ এই পাৰ্টীৰ কথাটো আপোনালোকৰ সূত্ৰে কৈছোঁ যে মইতো এইটো নিজে জন্ম দিয়া দল এইটো দল এই পেলাইতো মই কেতিয়াও কৰোঁ আৰু এতিয়াতো সমষ্টি নাই তাত দুটা হৈ গ'লতো শিৱসাগৰ আৰু নাজিৰা এতিয়া কিন্তু পাৰ্টী হিচাপে পাৰ্টীৰ জেনেৰেল ছেক্ৰেটাৰী হিচাপে পাৰ্টীৰ কামবিলাক আমি দুয়োটাতেই কৰিব লাগিব আমি গোটেই কৰি পেলাই উলিয়াই যাব লাগিব এতিয়া আমাৰ লোকসভা নিৰ্বাচন আহি আছে সেইকাৰণে লোকসভা কনষ্টিটুৱেঞ্চি কাম কৰোঁতে চব একে সমানেই কাম কৰিব লাগিব বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট